নমস্কাৰ মোৰ চেনেলটোলৈ স্বাগতম। আজি মই কোনো বেলেগ ভিডিঅ' লৈ অহা নাই। আজি আহিছোঁ মোৰ সৰুকালৰ কিছুমান স্মৃতিৰ কথা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ। সৰুকালৰ কথাবোৰ চাগে সকলোৰে মনত পৰে নহয় জানো? আজি মোৰ বৰকৈ মনত পৰিছে মোৰ ককা, আইতা আৰু পেহীলৈ, যিবোৰে মোক সৰুতে নিচুকনি গীত গোৱাই টোপনি খেদাইছিল। কিছুমান কথাই বহুত আমনি কৰে, যিবোৰ সাধু আগতে শুনিবলৈ পাইছিলোঁ সেইবোৰ এতিয়াতো শুনিবলৈ নাপাওঁ। এটি মোৰ খুব ভাল লগা গীত, যিটো গীত আজিও মোৰ জীৱনটোত ৰঙীন কৰি তুলিছে। সেইটো হ'ল শ্যামকানু দূৰলৈ নাযাবা। এই গীতটো চাগে সকলোৰে পৰিচিত। মই ভাবিছোঁ এই গীতটো আপোনালোক সকলোৰে আগত অকণমান গুণগুণাই দিম। মোৰ ফাৰ্ষ্ট টাইম এনেকুৱা ভিডিঅ' বনাইছোঁ। আপোনালোকৰ ভাল লাগে নে বেয়া লাগে মই নাজানো, কিন্তু আপোনালোকে মোক কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'টো ভাল লাগে নে বেয়া লাগে। কিয়নো মোৰ চেনেলটো আজি 3 মাহ হৈ গ'ল চাগে, তাতকৈ বেছি হোৱা নাই। ভিডিঅ' আপলোড দিছোঁ কেইটামান, কেনেকুৱা লাগে নাজানো। এনেই বনাইছোঁ দিছোঁ, ভাল লাগে নে নাই আপোনালোকে জনাবচোন। আৰু ভাবিলোঁ আজি এনেদৰে এটা ভিডিঅ' বনাওঁ। মোৰ শ্যামকানু দূৰলৈ নাযাবা গীতটো অকণমান গুণগুণাই দিওঁ। শ্যামকানু দূৰলৈ নাযাবা, সোণৰ বাঁহী গৰাই দিম ঘৰতে বজাবা। শ্যামকানু দূৰলৈ নাযাবা, সোণৰ বাঁহী গৰাই দিম ঘৰতে বজাবা। এইখিনিতে মই এটা কবিতাৰ বিষয়ে কওঁ, যিটো কবিতা মোক সৰুতে মোৰ বায়ে মোক শিকাইছিল। কবিতাটো হ'ল মা মই সপোনত দেখিলোঁ। মা মই সপোনত দেখিলোঁ এটা ভূতৰ পোৱালি, নাক জিলিকা, চকু টিলিকা, পিলিকা পিলিকা চখিনী ছোৱালী, এটা কলা এটা বোকা, নাঙত পিঙত ফুল, কথা পাতে তাক। আজিলৈ বাই বাই। আশা কৰোঁ এনেদৰে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বাই বাই।